আপোনাক চাই আছে অপরাধনামা কামপুৰত বুৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনা সৃষ্টি হৈছে স্বামী গৃহ পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ কৰিছে পিতৃঘৰ পৰিয়ালে দীৰ্ঘদিন ধৰি স্বামী গৃহত বুৱাৰী গৰাকীক শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ কৰে পৰিয়ালৰ লোকে কামপুৰত বুৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনা স্বামী গৃহ পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পিতৃ পৰিয়ালৰ স্বামী গৃহ দৰংগিয়াল গাঁও আৰু পিতৃগৃহ কামপুৰৰ তেতেলিখোৰাত উত্তেজনাময় পৰিস্থিতি মায়া দাস নামৰ বুৱাৰীগৰাকী এটা কোঠাৰ ভিতৰত অচেতন অৱস্থাত উদ্ধাৰ হৈছিল চিকিৎসালয়লৈ নিয়াত চিকিৎসকে মৃত ঘোষণা কৰে বুৱাৰীগৰাকী স্বামী নয়ননাথ আৰু তেওঁৰ পৰিয়ালে দীৰ্ঘদিন ধৰি বুৱাৰীগৰাকীক শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ পিতৃ পৰিয়ালৰ ঘটনাৰ পিছতে মায়া দাসৰ পিতৃয়ে কামপুৰ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ দৰ্জাখন মই খুলি ঢকি আহিছোঁ মাত বোল নাই গুৰ মাৰি ভাঙি মই সোমাই গৈছোঁ তাই পৰি আছে মৃত মহিলাগৰাকীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতহে স্পষ্ট হ'ব ঘটনাৰ আঁৰৰ ৰহস্য বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ বিতৰ্কত পপষ্টাৰ ৰিহানা কৃষক বিদ্ৰোহক সমৰ্থন কৰি কেন্দ্ৰীয় চৰকাৰৰ ৰোষত পৰা বাৰ্বিডিয়ান পপষ্টাৰ ৰিহানা এইবাৰ ৰোষত পৰিছে কোটি কোটি ভাৰতীয়ৰ কিন্তু কিহৰ বাবে কোটি কোটি ভাৰতীয়ৰ ৰোষত পৰিছে পপষ্টাৰগৰাকী চাওঁ আহক ৰিহানাৰ অৰ্ধনগ্ন দেহত গণেশৰ লকে আকৌ বিতৰ্কত পপষ্টাৰ ৰিহানা কৃষক বিদ্ৰোহক সমৰ্থন কৰি কেন্দ্ৰীয় চৰকাৰৰ ৰোষত পৰা বাৰ্বাডিয়ান পপষ্টাৰ ৰিহানা এবাৰ ৰোষত পৰিছে কোটি কোটি ভাৰতীয়ৰ কোটি কোটি ভাৰতীয়ৰ ধৰ্মীয় অনুভূতিত আঘাত হানিছে ৰিহানাই দুদিন পূৰ্বৰ কথা গণেশ পূজাৰ দিনা টুইটাৰ আৰু ফেচবুকত ৰিহানাই পোষ্ট কৰিছিল এখন ফটো দেহৰ উৰ্ধাংশ অনাবৃত কৰি উঠা ৰিহানাই পৰিধান কৰি আছিল ছি য'ত ওলমি আছিল গণেশৰ মূৰ্তি থকা এটা লকেট গণেশ পূজাৰ